খবৰৰ সৈতে টাইমিটৰ ষ্টুডিঅ'ত মই জাৰা মহেন্দ্ৰদাৰৰ ছবিখনত ঋতিক ৰোশনৰ সৈতে আমি ৰূপালী পৰ্দাত দেখিছিলোঁ দিগন্ত হাজৰিকাক অসমৰ সন্তানক এইবাৰ পুনৰ আমি দেখিবলৈ পোৱা যাম শ্বাহৰুখ খানৰ সৈতে দেখিবলৈ পাম ৰূপালী পৰ্দাত অৰ্থাৎ পাঠান নামৰ ছবিখনত অতি শীঘ্ৰেই দেখা যাব শ্বাহৰুখ খানৰ সৈতে দিগন্ত হাজৰিকাক জনাইছে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ টাইমিটৰ দৰ্শকসকলক বলিউডৰ কিং খানৰ ছবিত দেখা যাব অসমৰ এগৰাকী অভিনেতা জনাইছো এই মুহূৰ্তৰ এক বিশেষ খবৰ টাইমিটৰ দৰ্শকসকলক শীঘ্ৰেই দেখা যাব শ্বাহৰুখ খানৰ পৰৱৰ্তী ছবিত দিগন্ত হাজৰিকা ছবিখনৰ নাম হৈছে পাঠান আৰু এই ছবিখনত এইবাৰ শ্বাহৰুখৰ সৈতে কাম কৰিব অসম সন্তান দিগন্ত হাজৰিকাই শ্বাহৰুখ খানৰ উপৰিও অভিনয়ত আছে দীপিকা পাদুকন জোন আব্ৰাহাম যশৰাজ ফিল্মছৰ পৰৱৰ্তী ছবিখনৰ অভিনয়ত চুক্তিবদ্ধ হৈছে দিগন্ত হাজৰিকা 2016 ঋতিক ৰোশনৰ মহেন্দ্ৰদাৰৰ চলচ্চিত্ৰৰ পিছত দিগন্তক দেখা যাব শ্বাহৰুখ খানৰ সৈতে ৰূপালী পৰ্দাত ইনষ্টাগ্ৰামত পোষ্টযোগে এই কথা প্ৰকাশ কৰিলে দিগন্ত হাজৰিকাই আৰু এইবাৰ বিগ স্ক্ৰীণত দেখিবলৈ পোৱা যাব শ্বাহৰুখ খানৰ সৈতে দিগন্ত হাজৰিকা ইয়াৰ পূৰ্বে দিগন্ত হাজৰিকাক দেখিবলৈ পোৱা গৈছিল মহেন্দ্ৰদাৰৰ ছবিখনত য'ত তেওঁ কাম কৰিছিলে ঋতিক ৰোশনৰ সৈতে আশুতোষ গোৱাৰিকাৰৰ এই ছবিখনৰ পাছত এইবাৰ দেখিবলৈ পোৱা যাব দিগন্ত হাজৰিকাক শ্বাহৰুখ খানৰ এখন বিশেষ ছবিত নাম হৈছে পাঠান যশৰাজ ফিল্মছৰ পৰৱৰ্তী ছবিত এইবাৰ দিগন্ত হাজৰিকা হৈছে চুক্তিবদ্ধ আৰু এই ছবিখনত শ্বাহৰুখ খানৰ উপৰিও দেখিবলৈ পোৱা যাব দীপিকা পাদুকন আৰু জন আব্ৰাহামক আৰু এই কথা ইনষ্টাগ্ৰামত পোষ্টযোগে প্ৰকাশ কৰিলে দিগন্ত হাজৰিকাই শ্বাহৰুখ খানৰ সৈতে এইবাৰ ৰূপালী পৰ্দাত দিগন্ত হাজৰিকা মহেন্দ্ৰদাৰৰ ছবিখনৰ পাছত এইবাৰ ৰূপালী পৰ্দাত দেখা যাব দিগন্ত হাজৰিকাক শ্বাহৰুখ খানৰ সৈতে এটি সুখবৰ অসমৰ চলচ্চিত্ৰ জগতখনৰ বাবে এয়াই যে অসমৰ এগৰাকী অভিনেতাক এইবাৰ ৰূপালী পৰ্দাত পুনৰ দেখিবলৈ পোৱা যাব মহেন্দ্ৰদাৰৰ ছবিখনৰ পাছত এইবাৰ শ্বাহৰুখ খানৰ সৈতে কাম কৰিবলৈ সুযোগ লাভ কৰিছে দিগন্ত হাজৰিকাই শ্বাহৰুখ খানৰ সৈতে ৰূপালী পৰ্দাত এইবাৰ দেখিবলৈ পোৱা যাব দিগন্ত হাজৰিকাক ছবিখনৰ নাম হৈছে পাঠান আৰু এই ছবিখনৰ অভিনয়ত শ্বাহৰুখ খানৰ উপৰিও থাকিব দীপিকা পাদুকন জন আব্ৰাহাম আৰু এক বিশেষ ফটো তেওঁ পোষ্ট কৰিছিলে ইনষ্টাগ্ৰামত অৰ্থাৎ দিগন্ত হাজৰিকাৰ ইনষ্টাগ্ৰামত দেখিবলৈ পোৱা গৈছিল শ্বাহৰুখ খানৰ সৈতে এই ফটোখনত আমি দেখিছিলোঁ দিগন্ত হাজৰিকা য'ত তেওঁ উল্লেখ কৰিছে পাঠান ছবিখনৰ কথা পাঠান ছবিখনত দেখিবলৈ পোৱা যাব শ্বাহৰুখ খানৰ সৈতে দিগন্ত হাজৰিকা জনাইছে এই মুহূৰ্তৰ এক বিশেষ খবৰ টাইমিটৰ দৰ্শকসকলক মহেন্দ্ৰদাৰৰ ছবিখনত আমি দেখিবলৈ পাইছোঁ ঋতিক ৰোশনৰ সৈতে দিগন্ত হাজৰিকাক আৰু এইবাৰ বলিউডৰ কিং খান শ্বাহৰুখ খানৰ সৈতে বিগ স্ক্ৰীণত দেখাৰ অতি শীঘ্ৰেই সম্ভাৱনা আছে দিগন্ত হাজৰিকাক